নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কিবা এটা বিগ ব্ৰেকিং নিউজ আজি হৈছে 13 ফেব্ৰুৱাৰী গতি অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কিবাটাও গুৰুত্বপূৰ্ণ খবৰ এনেবোৰ খবৰ নিত পাই থাকিবলৈ চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটো এটা লাইক কৰিবলৈ নাপাহৰিব আজিৰ আমাৰ প্ৰথমটো খবৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ হয় বন্ধু বান্ধৱীসকল দুমাহৰ ভিতৰত শেষ হ'ব খুদখৰক আৰু এছপিৰ কঠোৰ নিৰ্দেশনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰে মোৰ অসমবাসী ৰাইজক জনাইছো বিগ ব্ৰেকিং নিউজ অভিষেকত এছপিক কঠোৰ নিৰ্দেশনা জাৰি কৰিছে অসম মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ খুদখৰক লৈ কঠোৰ এতিয়া চৰকাৰ হৈ পৰিছে আৰু খুদখৰৰ বিৰুদ্ধে এইবাৰ চৰকাৰৰ দয়া নাই ক্ষমা নাই নীতি আৰম্ভ কৰিছে টকা সুদ লৈ দিয়া কোনো ব্যক্তি হাৰি যাব নোৱাৰিব আৰু সুদখৰক বিচাৰি ঘৰে ঘৰে চলিব বিশেষ অভিযান টকা সুদ লৈ দিয়া কোনো ব্যক্তি হাৰি যাব নোৱাৰিব দুমাহৰ ভিতৰত শেষ কৰি দিয়া হ'ব সুদখৰক আৰু সুদখৰৰ ব্যৱসায় বন্ধ হ'ব লাগিব বুলি সংকল্প প্ৰদান কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু অহা 2-3 মাহৰ ভিতৰতে সুদখৰৰ ওপৰত চলিব বৃহৎ অভিযান সুদখৰক তাৎক্ষণিকভাৱে গ্ৰেপ্তাৰ কৰা হ'ব অবেহকত বহু লোককে গ্ৰেপ্তাৰ কৰা হৈছে সুদখৰক গ্ৰেপ্তাৰ কৰি এছ পিৰ নিৰ্দেশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যৰ সুদখৰক লৈ কঠোৰ হৈ পৰিছে এতিয়া অসম চৰকাৰ হয় বন্ধু বান্ধৱীসকল এটা ডাঙৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈছে আচলতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সুদখৰক লৈ যিটো অভিযান চলাইছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটোৰ বিষয়ে কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাইজক জনাইছো আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ কেবিনেটৰ 11টাকৈ বৃহৎ সিদ্ধান্ত মূৰত অসমবাসী ৰাইজক জনাইছো আন এটা বিগ ব্ৰেকিং নিউজ লাখ লাখ লোকৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটৰ ডাঙৰ ঘোষণা বসুন্ধৰা 2 আঁচনিত আবেদন কৰা লাখ লাখ লোকে লাভ কৰিব মাটি পট্টা আৰু 23 ফেব্ৰুৱাৰীৰ পৰা 29 ফেব্ৰুৱাৰীৰ ভিতৰত বিতৰণ কৰা হ'ব বসুন্ধৰা 2 আবেদনকাৰীৰ ভূমিৰ পট্টা আৰু জিলাই জিলাই বিতৰণ কৰা হ'ব মাটি পট্টা আৰু 16 ফেব্ৰুৱাৰীত অন্ত পৰিব বসুন্ধৰা 2 আঁচনি আৰু ইয়াৰ পিছতে আৰম্ভ হ'ব বসুন্ধৰা 3 আঁচনি হয় বন্ধুবান্ধৱীসকল অভিষেকত আন এটা ডাঙৰ খবৰ মুকলি হৈছে মুখ্যমন্ত্ৰী আৰু মন্ত্ৰীসকলে জিলাসমূহত বিতৰণ কৰিব মাটি পট্টা লগতে বসুন্ধৰা 3ক লৈ নতুন পৰিকল্পনা কৰিছে চৰকাৰে আৰু আপোন চৰকাৰী কৰ্মচাৰীৰ বাবে ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেবিনেটত আৰু আপোন ঘৰ আঁচনিৰ জৰিয়তে চৰকাৰী কৰ্মচাৰীসকলে ঘৰ নিৰ্মাণ কৰাৰ সুবিধা পাব লগতে 37,626 গৰাকী চৰকাৰী কৰ্মচাৰী আপোন ঘৰ আঁচনিত ঋণ লৈছে লগতে 5,222 কোটি টকা ঋণ লৈছে এইসকল কৰ্মচাৰীয়ে আৰু 107.30 কোটি টকা চৰকাৰে বহন কৰিছে সুত আৰু অসম মালা 2ৰ অধীনত লোৱা হৈছে 12টাকৈ বিশেষ আঁচনি হয় বন্ধুবান্ধীসকল 12টাকৈ কি কি আঁচনি লোৱা হৈছে নিশ্চয় আপোনালোকক সম্পূৰ্ণকৈ জনাম 1,510.98 কোটি টকা ধাৰ্য কৰিছে কেবিনেটে আৰু মাৰ্চৰ 1 তাৰিখৰ পৰা 10 তাৰিখলৈকে বিকাশ যাত্ৰা আৰম্ভ কৰিব আৰু এই 10 দিনত কেইবাটাও নতুন আঁচনি মুকলি কৰিব চৰকাৰে আৰু কমেও 10খন জিলাত মুখ্যমন্ত্ৰীয়ে বিকাশৰ যাত্ৰা কাৰ্যসূচী আৰম্ভ কৰিব লাখ লাখ লোকৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত ডাঙৰ সিদ্ধান্ত বসুন্ধৰা 2ৰ অধীনত আবেদন কৰা লাখ লাখ লোকে লাভ কৰিব ভূমি পট্টা হয় বন্ধুবান্ধীসকল এনেকুৱাকৈ কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাইজক জনাইছো আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ হাজাৰ হাজাৰ পৰিয়ালে লাভ কৰিব চৰকাৰী ঘৰ কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে 2024-25 বৰ্ষৰ নতুন বাজেটত হয় বন্ধুবান্ধীসকল ৰাজ্যৰ হাজাৰ হাজাৰ পৰিয়ালে লাভ কৰিব চৰকাৰী ঘৰ লগতে চৰকাৰে আৰম্ভ কৰিব মুখ্যমন্ত্ৰী আৱাস যোজনা আৰু হিতাধিকাৰীৰ একাউণ্টত সোমাব 1,30,000 কোটি টকা হয় বন্ধুবান্ধীসকল মুখ্যমন্ত্ৰী আৱাস যোজনাৰ তৰফৰ পৰা প্ৰতিটো পৰিয়ালক 1,30,000 কোটি টকা প্ৰদান কৰা হ'ব চৰকাৰী ঘৰ বনোৱাৰ কাৰণে কেৱল ইয়াই নহয় 1,30,000 পৰিয়ালক প্ৰদান কৰা হ'ব চৰকাৰী ঘৰ আৰু তালিকাৰ পৰা বাদ পৰি যোৱা যোগ্য হিতাধিকাৰীক সামৰি ল'ব এই আঁচনিয়ে আৰু এই আঁচনিৰ বাবে আবণ্টন দিয়া হৈছে 600 কোটি টকা আৰু কেন্দ্ৰীয় চৰকাৰেও 2 কোটি ঘৰ নিৰ্মাণৰ কাম আৰম্ভ কৰিব হয় বন্ধুবান্ধীসকল অভিষেকত কেন্দ্ৰীয় চৰকাৰে 2 কোটি ঘৰ নিৰ্মাণৰ কাম অতি শীঘ্ৰে আৰম্ভ কৰিব লগতে আবেদন প্ৰক্ৰিয়া শীঘ্ৰে আৰম্ভ হ'ব প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত নিম্ন মধ্যবিত্তে লাভ কৰিব ঘৰ আৰু শীঘ্ৰে আবেদন প্ৰক্ৰিয়া আৰম্ভ কৰিব চৰকাৰে আবেদনৰ বাবে লাগিব কেইবাখনো জৰুৰী নথি পত্ৰ ৰাজ্যৰ হাজাৰ হাজাৰ পৰিয়ালে লাভ কৰিব চৰকাৰী ঘৰ লগতে চৰকাৰে আৰম্ভ কৰিব অতি শীঘ্ৰে মুখ্যমন্ত্ৰী আৱাস যোজনা হয় বন্ধুবান্ধীসকল যদি আপুনি এতিয়ালৈকে চৰকাৰী ঘৰ পোৱা নাই তেনে ক্ষেত্ৰত নিশ্চয় আপুনি এইবাৰ আবেদন
আয়োজন করব আপোনালোকে নিশ্চয় কিন্তু লাভ কৰিব পাৰিব তাৰ পিছত অসমবাকী ৰাজ্যক জনায় সমৰ 4 নম্বৰটো খুবে গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ অৰুণোদয়ক লৈ বাজেটত বৃহৎ ঘোষণা কৰা হৈছে লাভ কৰিব কেবাটাও সুবিধা মত অসমবাকী ৰাজ্যক জনায় চোৱা নেতা বিগ ব্ৰেকিং নিউজ অৰুণোদয় আঁচনিক লৈ বাজেটত বৃহৎ ঘোষণা কৰা হৈছে নতুনকৈ লাখ লাখ মহিলাক সাঙুৰি লোৱা হ'ব অৰুণোদয় আঁচনিত ৰাজ্যৰ 30 লাখৰ অধিক পৰিয়ালে লাভান্বিত হ'ব এই আঁচনিৰ জৰিয়তে ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালক অৰুণোদয় দিয়াৰ পৰিকল্পনা কৰিছে চৰকাৰে আৰু লাভ কৰিব জীৱনজ্যোতি বীমা যোজনাৰ লগতে সুৰক্ষা বীমা যোজনাৰ সুবিধা আৰু অৰুণোদয় আঁচনিক লৈ বাজেটত বৃহৎ ঘোষণা কৰা হৈছে নতুনকৈ লাখ লাখ মহিলাক সাঙুৰি ল'ব অৰুণোদয় আঁচনিত হয় বন্ধু বান্ধীসকল যদি আপোনাৰ অৰুণোদয় আৰু অৰুণোদয় 2.0 নামটো নাই তেনে ক্ষেত্ৰত আপোনালোকে লাভ কৰিব অৰুণোদয় 3.0 অতি শীঘ্ৰে চৰকাৰে আবেদন আৰম্ভ কৰিব কেনেকুৱাকৈ আবেদন কৰিব লাগিব নিশ্চয় সম্পূৰ্ণকৈ যেতিয়া আৰম্ভ হ'ব সম্পূৰ্ণকৈ আপোনালোকক জনাই দিম তাৰপিছত অসমবাসী ৰাজ্যক জনাই চমাৰ 5 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ ৰাজ্যৰ লাখ লাখ সংখ্যালঘুৱে লাভ কৰিব ই ৰিক্সা আৰু চিলাই মেচিন এই মুহূৰ্ত অসমবাসী ৰাজ্যক জনাই চোৱা নেতা ডাঙৰ খবৰ 2024-25 বৰ্ষৰ বাজেটত আকৌ কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে মুছলমানসহ ৰাজ্যৰ লাখ লাখ সংখ্যালঘুলৈকে বাজেটত বৃহৎ ঘোষণা কৰা হৈছে ৰাজ্যৰ লাখ লাখ সংখ্যালঘু চৰকাৰে দিব এতিয়া ই ৰিক্সা আৰু সংখ্যালঘু মহিলাসকলক প্ৰদান কৰা হ'ব চিলাই মেচিন সংখ্যালঘুর ভাবে কেবাটাও জনকল্যাণমূলক আসনি লব সরকারে খিলঞ্জীয় মুসলমানের আর্থ সামাজিক মূল্যায়নের ভাবে বাজেটত গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হয়েছে আর মূল্যায়নের দায়িত্ব প্রদান সংখ্যালঘু পরিক্রমা আর সর এলাকা সঞ্চালকালয় আর এই মূল্যায়নের জড়িয়ে খিলঞ্জীয় মুসলমানক চিনাক্ত করব সরকারে মুসলমানসহ রাজ্যের লাখ লাখ সংখ্যালঘুরে বাজেটত বৃহৎ ঘোষণা করা হয়েছে রাজ্যের লাখ লাখ সংখ্যালঘুক সরকারে দিব এটা ই রিক্সা হয় বন্ধু বান্ধীসকল 2024-25 বৰ্ষৰ বাজেটত যখন নতুনকৈ ঘোষণা কৰিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজ্যক জনাই চমৰ 6 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ চৰকাৰী চাকৰিক লৈ বৃহৎ ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিয়নো এতিয়া পৰিয়ালত চৰকাৰী চাকৰি নথকাই লাভ কৰিব অতিৰিক্ত 5 নম্বৰ এই মুহূৰ্ত অসমবাসী ৰাজ্যক জনাই চোৱা নেতা ডাঙৰ খবৰ চৰকাৰী চাকৰিক লৈ বাজেটত বৃহৎ ঘোষণা কৰিছে পৰিয়ালত চৰকাৰী চাকৰি নথকা প্ৰাৰ্থীয়ে লাভ কৰিব অতিৰিক্ত 5 নম্বৰকৈ আৰু তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিয়োগ পৰীক্ষাত এই ব্যৱস্থা কাৰ্যকৰী কৰা হ'ব বুলি মন্তব্য কৰিছে আৰু এই উদ্দেশ্য চলিত বছৰতে নতুন বিধেয়ক উত্থাপন কৰিব চৰকাৰে বাজেটত অজন্তা নিয়োগ কৰিলে এই বিশেষ ঘোষণা চৰকাৰী চাকৰিক লৈ বাজেটত বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে হয় বন্ধু বান্ধীসকল এটা ডাঙৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজ্যক জনাই চমৰ 6 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ নামভৰ্তি কৰিবলৈ 15,000 টকা পৰ্যন্ত দিব চৰকাৰে এই মুহূৰ্ত অসমবাসী ৰাজ্যক জনাই চোৱা এটা ডাঙৰ খবৰ লাখ লাখ শিক্ষাৰ্থীক নামভৰ্তিৰ বাবে উদগনি দিব এইবাৰ চৰকাৰে নামভৰ্তিৰ ক্ষেত্ৰত আগবঢ়োৱা হ'ব বিত্তীয় অনুদান 15,000 টকা পৰ্যন্ত শিক্ষাৰ্থীয়ে লাভ কৰিব উদগনি চৰকাৰে গ্ৰহণ কৰিব মুখ্যমন্ত্ৰীৰ নিযুত মইনা আঁচনি হয় বন্ধু বান্ধীসকল চৰকাৰে আকৌ এটা আঁচনি ঘোষণা কৰিছে 2024 বৰ্ষৰ নতুন বাজেটত আৰু একাদশ শ্ৰেণীত নামভৰ্তি কৰা শিক্ষাৰ্থীলৈ দিয়া হ'ব 11,000 টকা আৰু স্নাতক পৰ্যায়ত নামভৰ্তিৰ বাবে 12,500 টকাকৈ দিয়া হ'ব আৰু স্নাতকোত্তৰ পৰ্যায়ত নামভৰ্তিৰ বাবে 15,000 টকা দিয়া হ'ব আৰু 10 লাখ ছাত্ৰীক সামৰি লোৱা হ'ব এই আঁচনিত আৰু এই আঁচনিৰ বাবে 240 কোটি টকা ধাৰ্য চৰকাৰে কৰিব আৰু বাজেটত বিত্তমন্ত্ৰী অজন্তা নেওগৰ বৃহৎ ঘোষণা হয় বন্ধু অকল লাখ লাখ শিক্ষাৰ্থীক নামভৰ্তিৰ বাবে উদগনি দিব চৰকাৰে এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে হয় বন্ধু বান্ধীসকলে যে মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'